সুপ্ৰভাত বন্ধু বান্ধৱীসকল, আহোম ছোৱালী সীমা চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই লেহেতি শাক কচাৰে ভিডিঅ'টো আৰম্ভণি কৰিছোঁ। আপোনালোকে চাই যাওক। এইখিনি হাঁহৰ মাংস হয়। মই ইয়াত মেৰিনেট কৰি ল'ম। এতিয়া প্ৰথমতে দি দিছোঁ নিমখ। এয়া নিমখ দিছোঁ। এয়া হালধি দিছোঁ। এয়া নেমু চেপি দিছোঁ। নেমু এতিয়া দিছোঁ মিট মছলা। মিট মছলা দিলোঁ। এতিয়া জিৰা, এয়া ধনিয়া, এয়া হ'ল গৰম মছলা। এতিয়া দিম অলপ তেল। আৰু অলপ দিম পিঁয়াজ। এতিয়া মই এইখিনি মেৰিনেট কৰি ল'ম। মেৰিনেট কৰি কিনে ফ্ৰিজত খুব বেছি মই আধা ঘণ্টা ওপৰে ৰাখোঁ। এঘণ্টা 45 মিনিট এনেকৈ ৰাখোঁ। এতিয়া মই এইখিনি সানি কিনে ফ্ৰিজত মই ভৰাই ল'ম। আপোনালোকে চাই গৈ থাকিব ৰেচিপিটো, মই দেখুৱাই গৈ থাকিম। এবাৰ মই বনোৱা নিচিনাকৈ খাই চাব, তেতিয়াহে আপোনালোকে সোৱাদটো গম পাব। এইখিনি হ'ল ইস্কছ। এইটো পিঁয়াজ দুটা কাটি লৈছোঁ ডাঙৰ চাই। তেজপাত দুখিলা লৈছোঁ। আদা, নহৰু আৰু জালুক পেষ্ট বনাই লৈছোঁ। হালধি আৰু নিমখ আগত দিয়া আছে, মনত থ'ব। মই ইয়াত অকণমান এনেই ৰংটোৰ কাৰণে হালধি ছিটিয়াই দিছোঁ ওপৰত। নিমখ দিব নালাগে বাৰু, একেবাৰে মই মেৰিনেট কৰি লৈছোঁ। এয়া হৈ গৈছে। মই এতিয়া মাংসখিনি দি দিম। সেইখিনি এয়া 10 মিনিটৰ পিছত ইস্কছ দিব হৈ গৈছে। এতিয়া মই ইস্কছ দি দিম। হাঁহ মাংস যিমানে লৰদাই থাকে সিমানেই খাবলৈ টেষ্ট হয় বুলি কয়। বহুত টেষ্টি লাগে বোলে খাবলৈ। আপোনালোকে মই যে 10 মিনিট 5 মিনিট এনেকৈ টাইম দিয়ে সেইটো নহয়। আপোনালোকে যিমান পাৰে লৰলাব, তেতিয়া খাবলৈ ভাল পাব। এয়া আকৌ মই 10 মিনিট হৈ যোৱাৰ পিছত
ঢাকনখন খুলিছোঁ। একো নকৰোঁ, অলপ পানী ঢালি দিম। হাঁহ মাংস আপোনালোকে 40-45 মিনিট বনালে হৈ যাব, সিজি যায় মাংসটো। মই আগত হাঁহৰ ৰেচিপি এটা দিছোঁ, চাব। হাঁহৰ ভাজি, তাতো মই সেই 40-45 মিনিটে লাগিছে। মই এতিয়া অলপ পানী দি দিছোঁ, যিহেতু গ্ৰেভি বনাম। পানীখিনি এতিয়া শুকাই যাব দিম। এতিয়া লেহেতি শাক লৈ লৈছোঁ, অলপ ভাজিম। এতিয়া মই পূৰা 20 মিনিটৰ পিছত চাইছোঁ। এয়া চাওক, পানী শুকালে। মই এতিয়া মোৰ ফেভৰেট বস্তু আদা পাত ইয়াত দি দিছোঁ শাকত। মই মাজে মাজে চেক কৰিছিলোঁ বাৰু, এবাৰ দুবাৰ। মই 7 মিনিটৰ পিছত খাইছোঁ। এয়া শাক ৰেডি, এয়া ৰেডি। এতিয়া মই নমাই থওঁ। এইখিনি হ'ল লেহেতি আলু ভাজিছোঁ। এয়া খাবলৈ হৈ গ'ল, ভাত ৰেডি। এইখিনি হ'ল লেহেতি শাক, এইখিনি হ'ল পানী টেঙা, লৈ আহিছিলোঁ সেইদিনাখন বজাৰৰ পৰা। আপোনালোকক আগলৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আপোনালোকে মৰম দি যাব। আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ, বাই বাই।